হাতত কলসি লৈ কপিলিৰ পাৰত হহলুকৰ প্ৰাৰ্থনা নিৰ্মাণকাৰী সংস্থা সিমপ্লেক্সৰ হুমতি বিচাৰি মৰিগাঁও জিলাৰ জাগিভকত ভকত গাঁৱৰ ৰাইজৰ নাম প্ৰসংগৰে অভিনৱ প্ৰতিবাদ 9 বছৰ পূৰ্বে এই অঞ্চলত এখন দলং নিৰ্মাণৰ কাম আৰম্ভ হৈছিল দলংখনৰ বাবে আবণ্টিত হৈছিল 29 কোটি টকা 29 কোটি টকাৰ 19 কোটি টকাই উলিয়াই নিলে নিৰ্মাণকাৰী সংস্থা সিমপ্লেক্সে অথচ 9 বছৰ দলংখনৰ মাত্ৰ 4টা খুঁটাৰ নিৰ্মাণে সম্পূৰ্ণ হ'ল স্থায়ী দলংৰ অভাৱত 1951 সনতে নিৰ্মিত জৰাজীৰ্ণ এখন দলংৰে বিপদ সংকুলভাৱে চলি আছে যাতায়ত উপায়ন্তৰ হৈ স্থানীয় লোকে নাম প্ৰসংগৰে হাইব্যস্ত কৰিছে অভিনৱ প্ৰতিবাদ প্ৰতিবাদস্থলীত উপস্থিত আছে আমাৰ সাংবাদিক প্ৰাঞ্জল দাস আমি পুনেপুনে গৈছো প্ৰাঞ্জল দাসৰ ওচৰলৈ হয় নিশ্চয় এই মুহূৰ্তত আমি উপস্থিত আছো মৰিগাঁও জাগিৰোড সংযোগী পথ যি পথ আছে ভকতগাঁও দলঙৰ ওপৰত আৰু এই দলঙৰ ওপৰত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে বিশেষকৈ কেৱল বুঢ়ীগাঁও মই দেখল অনুৰোধ কৰিছো এই যিখন দলং আছে দলঙৰ মাত্ৰ তিনিটা পোষ্ট আচলতে বিগত 9 বছৰ ধৰি নিৰ্মাণ হৈ আছে চিমপ্লেক্স নামৰ এটা নিৰ্মাতা প্ৰতিষ্ঠান আৰু এই চিমপ্লেক্সৰ যি অকমন্যতা আৰু অৱহেলাৰ বাবে ইতিমধ্যে ৰাইজে জিয়াটো ভুগিছে তাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে দেখা গৈছে এই অঞ্চলৰ বিশেষকৈ জাগিভকত গাঁৱৰ অঞ্চলৰ জাগিৰোডৰ বিভিন্ন দল সংগঠন মৰিগাঁৱৰ পৰা দল সংগঠন আহিছে সকলোৱে প্ৰতিবাদ সাব্যস্ত কৰিছে আমি দেখুৱাইছো বিভিন্ন ছাত্ৰ ছাত্ৰী আছে বিভিন্ন শিক্ষানুষ্ঠানৰ আৰু আমি দেখুৱাইছো আৰু কিছু আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিম দেখা হৈছে মাংগলিকভাৱে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে হাতত যি কলসি লৈ আসলে এনেধৰণে কি কৰা হ'ব আপোনালোকৰ এনেধৰণে কৰা হ'ব আমাৰ এই প্ৰতিবাদ এই দলংখন যিটো মানে মৰিগাঁও আৰু জাগিৰোডৰ লগত সংযোগ হৈ আছিলে এই কপিলি দলংখন বিদ্ধ হৈ পৰিছে বয়সৰ অনুপাতে তেওঁৰ ম্যাদ উকলিছে সেইলৈ উন্নতিকৰণৰ কাৰণে নতুন দলংখনৰ নিৰ্মাণৰ কাৰ্যসূচীত আগবাঢ়ি আছে যদিও এতিয়ালৈকে সম্পূৰ্ণ কৰিব পৰা নাই সেইলৈকে আমি এই ধৰ্ম প্ৰতিবাদ এই যি হাতত আপুনি এটা কলচি লৈ আছে কি ধৰণে এইটো কলচিটো আমি যিহেতুকে কপিলিক লৈ কেন্দ্ৰ কৰি এই দলংখনৰ অহা যোৱা যাতায়াত কৰি আছোঁ এইটোকে সাক্ষী কৰি এই দলক তেওঁক অৰ্পণ কৰিবলৈ দলংখনৰ নিৰ্মাণৰ ক্ষেত্ৰত চিমপ্লেক্স নামৰ যিটো প্ৰতিষ্ঠান আছে চিমপ্লেক্সে অৱহেলা প্ৰদৰ্শন কৰিলে ৰাইজে অভিযোগ কৰিছে কি ক'ব বিচাৰিব আৰু আপোনালোকে আজি কি প্ৰতিবাদ এয়া চাওক আজি একবিংশ শতিকাৰ দুৱাদলিত ভৰি দি আপোনালোকে জানে যে 1962 চনতে সেই সময়ৰ মুক্তিযুঁজাৰু প্ৰয়াত মতিৰাম বৰাদেৱৰ দিনত এই দলংখন নিৰ্মাণ কৰা হৈছিল আৰু সেই দলংখন আজি বিদ্ধ হ'ল এই বিদ্ধৰ আত্মাৰ বিননি শুনিবলৈ আজি আমি চৰকাৰৰ প্ৰশাসনৰ সময় নাই কিন্তু আমি এই অকমন্য যিটো চিমপ্লেক্স নামৰ কোম্পানী এই বহুগোষ্ঠী কোম্পানীটোৱে আজি 8টা বছৰে এই আই কপিলিৰ ওপৰত তেওঁলোকে 4টা খুঁটা পুতিবলৈ সক্ষম নহ'ল এই 29 কোটি টকীয়া দলংখনৰ 19 কোটি টকা ইতিমধ্যে মুকলাই দিয়া হৈছে যিটো সময়ত তেওঁলোকে আজিলৈকে ইয়াৰ 10% কাম কৰিবলৈ সক্ষম হোৱা নাই সেয়েহে আজি আমি মৰিগাঁও জিলাৰ সমূহ ৰাইজ সংকিত হৈ গৈছো এয়া হৈছে ৰাইজৰ প্ৰতিবাদ এই প্ৰতিবাদ হৈছে মৰিগাঁওবাসী 10 লাখ জনসাধাৰণৰ প্ৰতিবাদ এই প্ৰতিবাদী কণ্ঠই যাতে চৰকাৰক আমি সকীয়াই দিব বিচাৰো যে চিমপ্লেক্সৰ আৰু সেই দিন নাই যে অসম আৰু অসমীয়াক বঞ্চনা কৰাৰ প্ৰতিবাদ এই প্ৰতিবাদে চিমপ্লেক্সৰ যি আচলতে অৱহেলা এই অৱহেলাৰ প্ৰতিবাদত এনেধৰণৰ প্ৰতিবাদী কাৰ্যসূচী দেখা যি প্ৰতিবাদ প্ৰদৰ্শন কৰিছে ৰাইজে দেখা গৈছে নাম প্ৰসংগ ফুল তাল লৈ বিভিন্ন স্থানৰ ছাত্ৰ-ছাত্ৰী বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ-ছাত্ৰী আৰু ক'ব লাগিব যে বিগত 9 বছৰ ধৰি তৰণিংটন গড়কাপ্তানী মন্ত্ৰী অজন্তা নেওগে সপোনৰ ৰাস্তা বুলি এই পথছোৱাৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিলে কিন্তু এই সপোনৰ ৰাস্তা কিন্তু জাগিৰোড বা মৰিগাঁওবাসীৰ বাবে সপোন হৈ ৰৈ আছে বিগত 9টা বছৰে কপিলি নদীৰ ওপৰত যিখন দলং এই দলংখন নিৰ্মাণ নহ'ল তাৰ বিনিময়ত কিন্তু কেইবা কোটি টকা উলিয়াই লৈ গ'লে কোম্পানীটোৱে কিন্তু আজিলৈকে পথ নিৰ্মাণ নহ'ল আৰু এই পথ নিৰ্মাণ নোহোৱাৰ প্ৰতিবাদতে বৃহৎ কাৰ্যসূচী দেখা গৈছে সমগ্ৰ যি জাগিভকত গাঁও কপিলি দলং আৰু এই দলংখন প্ৰায় 40 বছৰৰ অধিক পুৰণি এখন দলং এই দলংখনৰ অৱস্থা তথৈবচ আৰু এনে অৱস্থা অৱস্থাত দেখা গৈছে আমি যিখন দলং হে দলংখনৰ নিৰ্মাণ কাৰ্য কিন্তু আজিলৈকে সম্ভৱ হোৱা নাই এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় ৰাইজ দল সংগঠন তথা ছাত্ৰ ছাত্ৰীসকলে আৰু সমগ্ৰ মৰিগাঁওবাসী লাইফলাইন ৰূপে পৰিচিত এই কপিলি দলং আৰু এই কপিলি দলঙত যিকোনো সময়তে এই পুৰণি দলংখনৰ অঘটন ঘটিব পাৰে আৰু আমি দেখুৱাই আছো পুনপটীয়া দৃশ্য জাগীৰোড আৰু মৰিগাঁও সংযোগী পথৰ পৰা কি ক'ব খুজিব আপোনালোকে আজি দলংখন কানে আহিছে দলংখন হোৱা নাই এতিয়া লাগে নাই হোৱা কি ক'ব বিচাৰিব কি ক'ব মানে কোনকালে হোৱাটো আমি কামনা কৰো আৰু কোনকালে হলে আমি ভাল পাওঁ যাতায়াতৰ আমাৰ অসুবিধা হৈ আছে আমি সেইটো কাৰণে সকলোৱে আশা কৰি আছো হয় প্ৰাঞ্জল দাস আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো